Digboi bibhinno rogot akranto byakti aru arthikbhabe shikhar khetrot pispora chatro chatrik sek bitoron rajyor mukhyamantri sahajjo pujir 10 lakh taka sek bitoron kore Digboi bidhan sabha samastir bidhayak Suren Fukone tingrastito karjaloy Digboi samastir bhinno prantor pra sek grohon koribole oha bibhinno rogot akranto luk aru arthikbhabe shikhar khetrot pispora mul jyekhotur goraki lukok আজি বিধায়কৰ কাৰ্যালয়ত আৰ্থিক সাহায্যৰ 10 লাখ টকাৰ চেক বিতৰণ কৰে বিধায়ক সুৰেন ফুকনে ডিগবৰ প্ৰাপ বিনন্দ কোৰৰ ৰিপৰ্ট অল আসাম নিউজ 30 মুখ্যমন্ত্ৰী সাহায্যৰ পুঁজিপৰা ডিগবৈ সমষ্টিটোৰ 76 জন আমাৰ বিভিন্ন ৰোগত আক্ৰান্ত ব্যক্তি লৈ আৰু কেবাগৰাকীও ছাত্ৰ-ছাত্ৰী লৈ আমি সাহায্য প্ৰদান কৰিলোঁ প্ৰায় 10 লাখ টকা আৰু আমি আশা কৰিছো এই 10 লাখ টকাৰ যি সকল ব্যক্তি এটা পাইছে মানে অনুদান পাইছে মই ভাবো তে লোকৰ কাৰণে ৰোগী সকলৰ কাৰণে যথেষ্ট লোকে কিছু হলি হকাহ পাব আৰু ষ্টুডেন্ট সকলেও কিছু না কিছু তেওঁলোকে হকাহ পাবলৈ আশা কৰিছো আৰু মুখ্যমন্ত্রী আমাৰ জনপ্ৰিয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰক আমি ধন্যবাদ দিবই লাগিব যেহেতুকে আজি মোৰ 7 বছৰ কাৰ্যকালত প্ৰায় সাড়ে তিন কোটি টাকা ইতিমধ্যে বিভিন্ন রোগত আক্রান্ত ব্যক্তি লৈ তেখেতে আগবড়া ধনেরে আমার তেখেতলে লাভান্বিত হয়েছে গতি অদূর ভবিষ্যতেও যখন রোগী আছে বা আমার আর্থিকভাবে দুর্বল মেধাবী ছাত্র ছাত্রী আছে তেওঁলোকের কারণে এই আর্থিক সাহায্য যথেষ্ট উপকৃত হব বলে আমি আশা করছো আর এইখানে মানে বিশেষ করে এত উপস্থিত থাকা মানে সকলকে মানে ধন্যবাদ জানিয়েছো আজির দিনটা ষ্টুডেণ্টখিনিক যদি বেয়া নাপায় এখন তেওঁলোক কলেজ যাবলৈ আহিছেতো চেককেইটা ফটকে দি দিওঁ নেকি শ্যামলী বৰুৱা আৰু কি আছিলে তোমাৰ নাম ভণ্টি কি নাম আছিলে সুপ্রিয়া সুপ্রিয়া চন্দন